নমস্কাৰ। বিজেপি চৰকাৰ যেতিয়াৰ পৰা কেন্দ্ৰত আহিছে তেতিয়াৰ পৰা আমি লক্ষ্য কৰিছোঁ যে বিভিন্ন ৰাজ্যৰ কি হৈছে নামবিলাক, ঠাইৰ নামবিলাক চেঞ্জ কৰা হৈ আছে। এই কিছুদিন আগত, এসপ্তাহমান আগত আমাৰ অসমৰো 8টা ঠাইৰ নাম চেঞ্জ কৰা হ'ল। যেনেকুৱা আপোনাৰ কালাপাহাৰ নামটো চেঞ্জ কৰি আপোনাৰ নীলাচল নগৰ কৰা হ'ল। যিবিলাক পৰ্তুগীজসকলে, ইংৰাজসকলে আমাক 400 বছৰ লুটিছিল, শাসন কৰিছিল, সকলোৱে গম পাওঁ। বহুতে গম নাপাওঁ যে পৰ্তুগীজসকলে আমাক 450 বছৰ লুটপাট কৰিছিল। আমাৰ ইতিহাসত, ভাৰতৰ ইতিহাসত এটা কথা আমাক ভুলকৈ শিকোৱা হৈছে যে বাস্কো ডি গামা ইণ্ডিয়া আৱিষ্কাৰ কৰিছিল। হু ডিস্কভাৰ্ড ইণ্ডিয়া, এনেকুৱাকৈ যদি আপুনি চাৰ্চ কৰে কোনে ইণ্ডিয়া আৱিষ্কাৰ কৰিছিল, চাপ'জে আহে যে বাস্কো ডি গামাই ইণ্ডিয়া আৱিষ্কাৰ কৰিছিল। বাস্কো ডি গামা আমাৰ ইণ্ডিয়াত আহিছিল 1498 চনত। তাৰ আগত কি আমাৰ ইণ্ডিয়া নাছিল নেকি? ইণ্ডিয়াৰ সভ্যতা নাছিল, ইণ্ডিয়াৰ মানুহ নাছিল, তাৰ আগত কি মানে ইণ্ডিয়া বোলা কোনো বস্তু নাছিল নেকি? আমাৰ ভাৰতৰ সংস্কৃতি যদি চাই আমাৰ, আপোনাৰ কিন্তু বাস্কো ডি গামা অহাৰ বহুত যুগ যুগ পুৰণি। ৰামৰ কথা বহুত যুগৰ পুৰণি। আপোনাৰ ভাৰতৰ বিভিন্ন ৰজাবিলাকৰ কথা, বিবেকানন্দৰ কথা, চাণক্যৰ কথা, এইবিলাক ইতিহাস কিন্তু আপোনাৰ বাস্কো ডি গামা অহাৰো বহুত পুৰণি। কিন্তু ইতিহাসত এনেকৈ কোৱা হয় যে বাস্কো ডি গামাই ভাৰত আৱিষ্কাৰ কৰিছিল। আচলতে প্ৰকৃতাৰ্থত বাস্কো ডি গামাই ভাৰত আৱিষ্কাৰ কৰা নাছিল, তেওঁ এটা ৰাস্তা আৱিষ্কাৰ কৰিছিল, ভাৰতলৈ অহা এটা ৰাস্তা আৱিষ্কাৰ কৰিছিল। আৰু সেই ৰাস্তা আৱিষ্কাৰ কৰাৰ ফলতে তেওঁ প্ৰথম আহিছিল। প্ৰথম আহি তেওঁ ভাৰতত ব্যৱসায় বাণিজ্য আৰম্ভ কৰিছিলতো আপোনাৰ পলিটিকেল কণ্ট্ৰলড। সেই সময়ত আচলতে কিংডম আছিল। যেতিয়া ভাৰতৰ যিটো মূল যিটো শাসন ব্যৱস্থা, সেই শাসন ব্যৱস্থা ধীৰে ধীৰে কি কৰিছিল, বাস্কো ডি গামাই কেপচাৰ কৰিছিল আৰু এটা সময়ত যাই নিজে ৰজা হৈছিল। আৰু তাৰ দেখাদেখিকৈ তেওঁ যিহেতু প্ৰথম আছিল সেই আপোনাৰ ইউৰোপীয়ান কাণ্ট্ৰিবিলাকৰ পৰা, তাৰ পিছে পিছে বহুত মানুহ ভাৰতত আহিছিল। আৰু তাৰপিছত আপোনাৰ ডাচবিলাক আহিছিল, আমাৰ ফ্ৰান্সিছবিলাক আহিছিল, আৰু তাৰপিছতহে আপোনাৰ ইংৰাজসকল আমাৰ ভাৰতত আহিছিল। গতিকে ইংৰাজসকলে 400 বছৰ লুটপাট কৰি আমাৰ ভাৰতৰ পৰা গুচি গ'ল, আমি স্বাধীনতা লাভ কৰিলোঁ। কিন্তু আপোনাৰ পৰ্তুগীজসকলে 450 বছৰ লুটপাট কৰিছে আৰু ভাৰত স্বাধীনতাৰ আপোনাৰ ইংৰাজ গুচি যোৱাৰ পিছত, আমি ভাৰত স্বাধীনতা লাভ কৰাৰ 14 বছৰ পিছতহে আপোনাৰ আমি ভাৰত এই গোৱা ৰাজ্যটো ভাৰতৰ অংগ হৈছে, মানে ভাৰতে গোৱা ৰাজ্যটো আকৌ ঘূৰাই পাইছে। কিন্তু দুখ আৰু পৰিতাপৰ কথা যে আপোনাৰ কালাপাহাৰৰ নিচিনা সৰু সৰু ঠাইবিলাক, ঠাইৰ নামবিলাক বিজেপি চৰকাৰে চেঞ্জ কৰে, কিন্তু এই বাস্কো ডি গামাৰ নামত আপুনি আপোনাৰ গোৱা ৰাজ্যত যদি এতিয়াও যায়, আপুনি গোৱা ৰাজ্যত দেখা পাব যে এই বাস্কো ডি গামাৰ নামত আপোনাৰ ট্ৰেইন ষ্টেচন চলি আছে, এই বাস্কো ডি গামাৰ নামত বজাৰ চলি আছে, আপোনাৰ মিউনিচিপেল কৰ্পৰেশ্যনৰ বিল্ডিং চলি আছে, পোষ্ট অফিচ চলি আছে, ডাঙৰ ডাঙৰ বিল্ডিংবিলাক চলি আছে, পাৰ্ক চলি আছে, আপোনাৰ ষ্টেডিয়াম চলি আছে, মিউজিয়াম চলি আছে। গতিকে গোৱাত আপুনি যদি যায় যে আপুনি চাব যে বাস্কো ডি গামাৰ নামত বিভিন্ন ধৰণৰ বস্তু আজিৰ দিনতো চলি আছে। গতিকে মই এটা কথা প্ৰশ্ন কৰিব বিচাৰোঁ ভাৰতীয় জনতা পাৰ্টীক, যে আমি পৰ্তুগীজসকলৰ যিটো পৰ্তুগীজসকলে আমাক 450 বছৰ গোলাম কৰি ৰাখিলে, আমাৰ ভাৰত স্বাধীনতাৰো 14 বছৰ পিছতহে আমি স্বাধীনতা লাভ কৰিছোঁ গোৱা ৰাজ্যত, সেই পৰ্তুগীজসকলৰ নাম আমি কিয় আমাৰ ভাৰতবৰ্ষত এতিয়াও ঠায়ে ঠায়ে আমাৰ ষ্টেচনবিলাকত ৰাখিব লাগে? এনেকুৱা কি অৱদান আছে তেওঁলোকে? তেওঁলোক আহিছিল, তেওঁলোক লুটপাট কৰি গৈছিল। আৰু যদি আপুনি ৰিচাৰ্চ কৰে ভালকৈ গম পাব, আপুনি গুগলত মাৰি চাব, কেইবাটাও আৰ্টিকল পাই যাব যে বাস্কো ডি গামা এটা আপোনাৰ অত্যাচাৰী শাসক আছিল। তেওঁ কালিকটৰ পৰা আপোনাৰ মক্কালৈ যোৱা এটা জাহাজত 400 মানুহ আছিল, তাৰে আপোনাৰ 50 জন 30টা মানুহ আছিল। এই টোটেল 400 মানুহজনৰ লগত থকা, হজলৈ যোৱা সেই সময়ত জাহাজেৰে, পানীৰ জাহাজেৰে হজলৈ যাব খোজা এই 400 মানুহজনৰ সোণ অলংকাৰবিলাক বাস্কো ডি গামাই কেৱল লুটপাট কৰাই নহয়, আপোনাৰ সেই মানুহকেইটা 400জনক সেই জাহাজত বন্দুকেৰে জীৱন্তে জ্বলাই দিছিল। গতিকে এনেকুৱা আপোনাৰ কাহিনী, অত্যাচাৰী কাহিনী আপুনি কেইবাটাও আৰ্টিকলছ আপুনি পাই যাব যে বাস্কো ডি গামা কি আছিল, ক্ৰুৱেল আছিল নে দয়ালু আছিল, এইবিলাক আপুনি পাই যাব। ইয়াৰ উপৰি আৰু এটা ব্ৰাহ্মণ মানুহৰ লগত এটা কাহিনী বাস্কো ডি গামাই কৰা কাহিনীটো হৈছে, তালাপ্পান নাম্বুথিৰি নামৰ এজন ব্ৰাহ্মণ আছিল, তেওঁক আপোনাৰ স্পাইং কৰা বুলি, গুপ্তচৰ কৰা বুলি তাৰ নাক কাণ কাটি দিয়া হৈছিল। আৰু নাক কাণ কাটি দি তাক মানে কুকুৰৰ কাণ লগাই দিয়া হৈছিল এই বাস্কো ডি গামাৰ নেতৃত্বত। গতিকে যিজন আপোনাৰ বাস্কো ডি গামাই আমাৰ ভাৰতত আহি লুটপাট কৰিছিল, আমাক 400 বছৰ গোলাম বনাইছিল, যিটো আমি ভাৰত স্বাধীনতা
আন্দোলনৰ পিছত আৰু এটা স্বাধীন গোৱা স্বাধীনতাৰ কাৰণে মুভমেণ্ট কৰিবলগীয়া হৈছিল, আন্দোলন কৰিবলগীয়া হৈছিল। তাৰপিছত ভাৰত ৰাজ্যই সেই পৰ্তুগীজসকলৰ লগত গোৱাত যুদ্ধ কৰি দুদিন যুদ্ধ কৰাৰ পিছত তেওঁলোকে চাৰেণ্ডাৰ কৰি পলাই ইয়াৰ পৰা গুচি গ'ল। গতিকে সেই ভাস্কো ডি গামাৰ নামত এতিয়ালৈ ৰেল ষ্টেচন, এতিয়ালৈ আপোনাৰ প্লেটফৰ্মছ, আপোনাৰ হোটেলছবিলাক, বিল্ডিংছবিলাক, চৰকাৰী কাৰ্যালয়বিলাক, বাছ ষ্টপ এইবিলাক ইত্যাদি এতিয়ালৈ আমাৰ ভাস্কো ডি গামাৰ নামত চলি আছে। গতিকে মোৰ এইটোৱেই প্ৰশ্ন, যদি আপোনাৰ কালাপাহাৰ ঠাইৰ নাম যদি চেঞ্জ হ'ব পাৰে, গুৱাহাটীৰ আটটা ঠাইৰ নাম যদি চেঞ্জ হ'ব পাৰে, গতিকে ভাস্কো ডি গামাৰ নামত থকা এই প্লেটফৰ্মবিলাক কিয় চেঞ্জ নহয়, ভাস্কো ডি গামাৰ নামত থকা এই পোষ্ট অফিচবিলাক, এই চৰকাৰী মিউজিয়ামবিলাক, এইবিলাক কিয় চেঞ্জ নহয়, বজাৰবিলাক কিয় চেঞ্জ নহয়? ভিডিঅ'টো আপোনালোকে কেনে লাগিল জনাবলৈ নাপাহৰিব। ধন্যবাদ।